পবন মান্তাৰ লগত উঠা বহা নকৰিব পবন মান্তাই ভোট আনি দিব নোৱাৰে নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাক পৰামৰ্শ ৰমাকান্ত দেউৰীৰ বিজেপি নেতা তথা তিৱা সাহিত্য পৰিষদৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য পবন মান্তাৰ পৰা আঁতৰি থাকিবলৈ আহ্বান সুৰেশ বৰাক মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰ মন্তব্য পবন মান্তা এজন গণভিত্তি নথকা নেতা নিৰ্বাচনত বিজেপিক বিৰোধিতা কৰা নেতা পবন মান্তা গতিকে পবন মান্তাৰ পৰা দূৰত্ব বজাই ৰাখিব লাগে সুৰেশ বৰাই এখন ৰাজহুৱা সভাত সুৰেশ বৰাৰ সন্মুখতে এইবোৰ মন্তব্য কৰে বিতৰ্কিত বিধায়ক ৰমাকান্ত দেউৰীয়ে ৰমাকান্তই লগতে কয় যে পবন মান্তাই ভোট আনি দিব নোৱাৰে সুৰেশ বৰাক ৰমাকান্তইহে সুৰেশ বৰাক হেনো গোটাই দিব পাৰিব ভোট যদি গণভিত্তি থাকিল যদি বিজেপি কাৰ্য কথা হলে আজি বাহিৰ আজি কিয় নাই ইয়াত কৰিব মানুহক কব মই বিজেপি আকৌ মহিলা কাম পাওঁ হোৱাৰ যোৱাৰ লগে লগে এই বিজেপি নহয় ক'বলৈ প্ৰাৰ্থীসকলে দাম লাগি যায় তাত গণভিত্তি নোপোনা মই আমাৰ কাৰ্য কৰ্তাসকলক আগলি মই তেওঁক সতৰ্ক কৰিছোঁ যে এনেধৰণৰ কাৰ্য কৰ্তা আপোনাৰ ওচৰত যাব কোনে যাব প্ৰাৰ্থীগৰাকীক সৰকৈ ভি কিয় কৰিব লাগে যদি পবিলা কাৰ্য কৰা হয় সেই কাম কৰা হয় সময় নষ্ট কৰিব লাগে এজন বিজেপি তথা তিৱা জনজাতীয় নেতাৰ বিৰুদ্ধে ৰমাকান্ত দেউৰীৰ এনে মন্তব্যত একাংশ তিৱা জনজাতীয় লোকৰ লগতে বিজেপিৰ একাংশ নেতাই তীব্ৰ বিৰোধিতা কৰা পৰিলক্ষিত হৈছে ইফালে বিধায়ক ৰমাকান্ত দেউৰী আৰু পবন মান্তাৰ মাজত চলি থকা শীতল যুঁজখনে মৰিগাঁও বিজেপিৰ ভিতৰচোৱাত বিষমবাদৰ উকমুকনি ঘটাইছে নেকি বুলিও প্ৰশ্ন উত্থাপিত হৈছে একাংশৰ মাজত মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পবন মান্তাৰ লগত উঠা বহা নকৰিব পবন মান্তাই ভোট আনি দিব নোৱাৰে নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাক পৰামৰ্শ ৰমাকান্ত দেউৰীৰ বিজেপি নেতা তথা তিৱা সাহিত্য পৰিষদৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য পবন মান্তাৰ পৰা আঁতৰি থাকিবলৈ আহ্বান সুৰেশ বৰাক মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰ মন্তব্য পবন মান্তা এজন গণভিত্তি নথকা নেতা নিৰ্বাচনত বিজেপিক বিৰোধিতা কৰা নেতা পবন মান্তা গতিকে পবন মান্তাৰ পৰা দূৰত্ব বজাই ৰাখিব লাগে সুৰেশ বৰাই এখন ৰাজহুৱা সভাত সুৰেশ বৰাৰ সন্মুখতে এইবোৰ মন্তব্য কৰে বিতৰ্কিত বিধায়ক ৰমাকান্ত দেউৰীয়ে ৰমাকান্তই লগতে কয় যে পবন মান্তাই ভোট আনি দিব নোৱাৰে সুৰেশ বৰাক ৰমাকান্তইহে সুৰেশ বৰাক হেনো গোটাই দিব পাৰিব ভোট যদি গণভিত্তি থাকিল যদি বিজেপি কাৰ্য কৰা হলে আজি বাহিৰ আজি কিয় নাই ইয়াত কৰিব মানুহক কব মই বিজেপি আকৌ মহিলা কাম পাওঁ হোৱাৰ যোৱাৰ লগে লগে এই বিজেপি নহয় ক'বলৈ প্ৰাৰ্থীসকলে দাম লাগি যায় তাত গণভিত্তি নোপোনা মই আমাৰ কাৰ্য কৰ্তাসকলক আগলি মই তেওঁক সতৰ্ক কৰিছোঁ যে এনেধৰণৰ কাৰ্য কৰ্তা আপোনাৰ ওচৰত যাব কোনে যাব প্ৰাৰ্থীগৰাকীক সৰকৈ ভি কিয় কৰিব লাগে যদি পবিলা কাৰ্য কৰা হয় সেই কাম কৰা হয় সময় নষ্ট কৰিব লাগে এজন বিজেপি তথা তিৱা জনজাতীয় নেতাৰ বিৰুদ্ধে ৰমাকান্ত দেউৰীৰ এনে মন্তব্যত একাংশ তিৱা জনজাতীয় লোকৰ লগতে বিজেপিৰ একাংশ নেতাই তীব্ৰ বিৰোধিতা কৰা পৰিলক্ষিত হৈছে ইফালে বিধায়ক ৰমাকান্ত দেউৰী আৰু পবন মান্তাৰ মাজত চলি থকা শীতল যুঁজখনে মৰিগাঁও বিজেপিৰ ভিতৰচোৱাত বিষমবাদৰ উকমুকনি ঘটাইছে নেকি বুলিও প্ৰশ্ন উত্থাপিত হৈছে একাংশৰ মাজত মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট